নমস্কাৰ মাই নিউজ নৰ্থ ইষ্টৰ এই বিশেষ সাক্ষাৎকাৰলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ এই মুহূৰ্তত মাই নিউজ নৰ্থ ইষ্টৰ সৈতে উপস্থিত আছে গুৱাহাটীৰ এখন আগশাৰীৰ চিকিৎসা প্ৰতিষ্ঠান জি এন আৰ চি হস্পিটেলৰ জ্যেষ্ঠ চিকিৎসক ডাক্তৰ নৱনীল বৰুৱা ডাঙৰীয়া আপোনাক আমাৰ বিশেষ সাক্ষাৎকাৰলৈ স্বাগতম জনাইছোঁ আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই যি আই চি এম আৰ শেহতীয়াকৈ যি এক নতুন নিৰ্দেশনা তেওঁলোকে দেশজুৰি তেওঁলোকে জাৰি কৰিছে সেই নিৰ্দেশনাৰ ক্ষেত্ৰত আমাৰ যিসকল ক'ভিড আক্ৰান্ত যিসকল লোক তেওঁলোকে ঘৰতে যদি তেওঁলোকৰ ব্যক্তিগত চিকিৎসক তেওঁলোক থাকে বা তেওঁলোকৰ সহায় পা পায় তেতিয়াহ'লে তেওঁলোক থাকিব পাৰিব বুলি এক পৰামৰ্শ প্ৰদান কৰিছে আপোনাৰ মতে কোনসকল ব্যক্তি আচলতে এই হোম কোৱাৰেণ্টাইনত থকাটো দৰকাৰী বা কোনসকল থাকিব নালাগে অকণমান আপোনাৰ পৰা জানিব বিচাৰিছোঁ হয় এই ক্ষেত্ৰত আই চি এম আৰ যথেষ্ট স্পষ্ট নিৰ্দেশনা দিছে লক্ষণবিহীন বা মৃদু লক্ষণ অৰ্থাৎ এ চিমটমেটিক বা মাইল্ড চিমটমছ যাৰ আছে অকল তেওঁলোকে থাকিব পাৰিব এক নম্বৰ দুই নম্বৰতে ষাঠি ৰুদ্ধ ব্যক্তি বা যাৰ মধুমেহ বা উচ্চ ৰক্তচাপ আছে বা হাৰ্টৰ অসুখো আছে বা অন্য কিবা অসুখ আছে তেওঁলোকক চিকিৎসকে পৰীক্ষা কৰি যদি কয় যে এখেতসকলেও এই মানে লক্ষণবিহীন বা মৃদু লক্ষণ আছে তেওঁলোকৰ আৰু তেওঁলোকক যদি চিকিৎসকে কয় যে ঘৰত থাকি পেলাই তেওঁলোকে চিকিৎসা কৰিব পাৰিব বা নিৰগীকৰণত থাকিব পাৰিব তেনে ৰোগীয়েও ঘৰত থাকিব পাৰিব কিন্তু যিসকলে নিজৰ চোৱা চিতা নিজেই কৰিব নোৱাৰে যেনে ধৰি লওক একেবাৰে শিশু বা একেবাৰে বৃদ্ধ বা অন্য শৰীক কিবা অসুস্থতা আছে তেনে ৰোগীক কিন্তু এইটোৰ আওতাৰ পৰা বাহিৰত ৰখা হৈছে আৰু এটা কথা খুব জৰুৰী যে নিজৰ যিটো স্বাভাৱিক প্ৰতিৰোধ ক্ষমতা সেইটো থাকিব লাগিব অৰ্থাৎ কোনোবা যদি এইডছত ৰোগী বা এইচ আই ভি আক্ৰান্ত হয় কাৰোবাৰ যদি ট্ৰেন্সপ্লেণ্ট কৰা হৈছে বা যিকোনো অংগ সংৰোপণ কৰা হৈছে বা অন্য যিকোনো কাৰণত কেঞ্চাৰে হওক বা অন্য কোনো ৰোগৰ ফলত তেওঁলোকৰ ৰোগ প্ৰতিৰোধ ক্ষমতাটো যদি স্বাভাৱিক নহয় তেওঁলোকেও কিন্তু এই গৃহ নিলগীকৰণ বা গৃহ চিকিৎসাৰ পৰা বঞ্চিত হ'ব লাগিব আৰু অন্য কিছু বহু কথাও আছে তাৰ লগত যেনে ধৰি লওক সা সুবিধাৰ কথাটো আছে এটা নিজৰ সংলগ্ন স্নানাগাৰ থকা বাথৰুম থকা এটা ৰুম থাকিব লাগিব কেয়াৰ গিভাৰ থাকিব লাগিব অৰ্থাৎ পৰিচৰ্যা কোনোবাই কৰিব লাগিব পৰিচৰ্যাকাৰী নেথাকিলেও সেইটো সম্ভৱ নহ'ব আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা কৈছে যিটো আপুনিও উলুকিয়াইছে যে চিকিৎসকৰ লগত চৌব্বিছ ঘণ্টা সম্পৰ্ক থাকিব লাগিব যিটো এইটো কি কয় ক'ভিডৰ কাৰণে যিটো এপ আছে চৰকাৰী এপটো সেই এপটো ডাউনলোড কৰিব লাগিব আৰু সেইটো চৌব্বিছ ঘণ্টা সেইটো মানে সক্ৰিয় কৰি ৰাখিব লাগিব ব্লুটুথ বা ৱাই ফাই হওক বা যিকোনো প্ৰথাৰ জৰিয়তে আৰোগ্য সেইটো বুলি যিটো এপ আছে আৰু নিজে কিছুমান কথা শিকি ল'ব লাগিব চিকিৎসক বা চিকিৎসাকৰ্মীৰ পৰা সেইটো হৈছে নিজৰ ব্লাড প্ৰেছাৰটো চোৱা নিজৰ পালছ ৰেটটো চোৱা আৰু আটাইতকৈ জৰুৰী নিজৰ অক্সিজেন ছেচুৰেশ্যন অৰ্থাৎ শৰীৰত অম্লজান কিমান আছে সেইটো চাবলৈ এটা পালছ অক্সিমিটাৰ বুলি একদম সাধাৰণ বস্তু এটা পায় যিটোৰ দাম ক'ৰবাত এহেজাৰ ক'ৰবাত দুহেজাৰ গুৱাহাটীত প্ৰায় দুহেজাৰ টকাতে পোৱা যায় সেইটো থাকিব লাগিব আৰু সেইটো পৰীক্ষা কৰি ৰাখিব লাগিব আৰু এটা গুৰুত্বপূৰ্ণ কথা যে ৰোগীজনৰ যদি কিবা কাৰণত কণ্ডিশ্যনটো যিটো একো লক্ষণবিহীন হৈ আছে হঠাৎ যদি লক্ষণ আহি যায় তেওঁ এনেকুৱা ঠাইত থাকিব লাগিব য'ৰ পৰা তাৎক্ষণিকভাৱে চিকিৎসালয়লৈ নিব পাৰিব লাগিব অৰ্থাৎ ক'ৰ যদি পাহাৰৰ ওপৰত থাকে বা তেওঁৰ ঘৰলৈ অহা যোৱা কৰাটো অসুবিধা তেনে ৰোগীও কিন্তু লক্ষণবিহীন হ'লেও ঘৰত থকাটো সম্ভৱ নহ'ব স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা কথা কৈছিলে যেতিয়া নিৰ্দেশনা জাৰি কৰা হৈছিলে যে অসমত প্ৰায়বোৰ পৰিয়ালতে তিনিটা প্ৰজন্মৰ লোক থাকে য'ত আচলতে এনেদৰে হোম কোৱাৰেণ্টাইন কৰাটো যথেষ্ট এক জটিলতা আহি পৰে এই ক্ষেত্ৰত কি ক'ব আচলতে এই কথাটো আপুনি সন্মতি প্ৰকাশ কৰে নহয় যদি গোটেই ঘৰখনত সকলো আক্ৰান্ত হৈছে তেতিয়াতো সমস্যা নহয় কিন্তু পৰিয়ালৰ ধৰি লওক এজনো ব্যক্তি মানে আক্ৰান্ত নোহোৱাকৈ আছে তেতিয়া সমস্যাবিলাক সৃষ্টি হয় ধৰি লওক বেছিভাগ মানুহ আক্ৰান্ত তেতিয়া যিজন আক্ৰান্ত নহয় তেওঁ ঘৰটো এৰি পেলাই বেলেগলৈ গুচি যাব লাগিব আৰু যদি এজন দুজন আক্ৰান্ত আৰু এই মই যিটো কথাটো ক'লোঁ যে বেলেগকৈ থাকিব পৰা সুবিধাটো ঘৰটোত নাই তেতিয়াহ'লে এই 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 প্ৰথাটো সম্ভৱ নহ'ব বিশেষকৈ স্নানাগাৰ বাথৰুমটো সেইটো যদি সকলোৱে মানে যি ক'ভিড পজিটিভ আৰু যি ক'ভিড নিগেটিভ দুয়োজনে যদি সেইটো মানে একেলগে ব্যৱহাৰ কৰিব লগা হয় তেতিয়াহ'লে সমস্যা আহি পৰিব আপুনি যিহেতু চিকিৎসাৰ বিভাগত জড়িত আপুনি চৌব্বিছ ঘণ্টাই প্ৰতিটো মুহূৰ্তত আপুনি ৰোগীৰ সৈতে থাকিব লাগে এই মুহূৰ্তত এই সাম্প্ৰতিক সময়ছোৱাত আপুনি যদিও এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত কাম কৰে তথাপি কিন্তু আপোনাৰ সাৱধানতা আপুনি যথেষ্ট অৱলম্বন কৰিবলগীয়া হয় কেনেধৰণে আপুনি সাৱধান সাৱধানতা অৱলম্বন কৰিছে নহয় মই ব্যক্তিগত চিকিৎসাত চিকিৎসালয়ত কাম কৰোঁ যদিও আমাৰ তাত ক'ভিড ৰোগী আছে আৰু আজিয়ে নহয় বহুত দিনৰ পৰা আছে কাৰণ যেতিয়া চৰকাৰে আমাক চিকিৎসা কৰিবলৈ অনুমতি দিয়াও নাছিল সেইটো সাত তাৰিখৰ পৰা দিয়া হৈছে তাৰ আগতে যিবিলাক ৰোগী আহি যায় যি ক'ভিড বুলি নাভাবোঁ অন্য কাৰণত আহি গৈছে কিন্তু তাত ক'ভিড বুলি ধৰা পৰিছে তেনেকুৱা ৰোগীও আছে আমাৰ নিজৰ কৰ্মচাৰী আছে সেইকাৰণে আমি কি কৰোঁ যে যিকেইটা কথা আচলতে বিশ্ব স্বাস্থ্য সংস্থাই সেই ফেব্ৰুৱাৰী মাহৰ পৰা কৈ আহি আছে সেই কথাকেইটাই মানি চলিলে আচলতে ক'ভিডৰ ওপৰত নিয়ন্ত্ৰণ আমি পাব পাৰোঁ সেইটো হৈছে যিটো সামাজিক দূৰত্ব আচলতে ভুলকৈ সামাজিক দূৰত্ব নামটো দিয়া হ'ল সেইটো শাৰীৰিক দূৰত্বটো আমি মানি চলিব লাগে প্ৰথমতে তিনি ফুট কৈছিল এতিয়া ছ ফুট কৈছে ছুটটো মানি চলক অনবৰত মাস্ক পৰিধান কৰি থাকক আপোনাৰ তালৈ বীজাণুটো নাহে আৰু আপোনাৰ তাত যদি বীজাণুটো আছে সেইটো বেলেগলৈ নাযায় সেইকাৰণে মাস্কখন পৰিধান কৰক আৰু ঘনে ঘনে যিটো হাত ধোৱাটো সেইটো কৰিব লাগিব আমি মাস্ক পিন্ধোঁ মাস্কৰ উপৰিও ফেচ শ্বিল্ড পিন্ধোঁ আৰু তাৰ উপৰি যিটো আমাৰ প্ৰটেক্টিভ ক্লথিং অপাৰেচন কৰোঁতে আমি পি পি পিন্ধি লওঁ বা এনেই যেতিয়া ৰাউণ্ড দিওঁতে আমি এটা এনেকুৱা ড্ৰেছ পিন্ধো যিটো আমি হস্পিটেলৰ বাহিৰে ক'তো ব্যৱহাৰ নকৰোঁ আহিয়ে সেইটো ধুবলৈ দি দিয়া যায় সেইখিনি সাৱধানতা লওঁ আৰু ৰোগীক পৰীক্ষা কৰাৰ বাহিৰে কথা কোৱা সময়খিনিত আমি ছয় ফুট দূৰত্বত ৰাখোঁ আৰু ৰোগী আৰু মোৰ মাজত পৰীক্ষা কথা পতাৰ সময়ত এখন গ্লাছৰ এটা এটা পৰিসীমা বনাই আৱৰণ এটা বনাই দিছোঁ যাৰ ফলত ৰোগীৰ কথাখিনি শুনা যায় দেখাও পোৱা যায় কিন্তু সেইখিনি নিজকে ৰক্ষা কৰা যায় আৰু এইটো মই ভাবোঁ যে যদি এজন চিকিৎসক কেনেবাকৈ পজিটিভ হৈছে সেইটোৰ ফলত ৰোগীজনো কিন্তু চিকিৎসকৰ পৰা সংক্ৰমিত হোৱাৰ পৰা বাচি যাব খালী চিকিৎসক এজনে পৰীক্ষাটো কৰিবই লাগিব হাত দি চাব লাগিব সেইখিনি সময়ত আমি ৰোগীক সকলো সময়তে যাতে নাক থকাকৈ মুখ থকাকৈ মাস্ক পিন্ধি থাকে সেইটোত জোৰ দিওঁ আৰু এজনতকৈ অধিক ব্যক্তি আমি আমাৰ পৰীক্ষা কৰা কক্ষত সোমাবলৈ নিদিওঁ দেখা গৈছে সাম্প্ৰতিক সময়ত এতিয়া দুই এখন দেশে ভেকচিন তেওঁলোকে নিৰ্মাণ কৰিছে বুলি তেওঁলোকে দাবী কৰিছে যদিও এতিয়া এইটো স্বীকৃত হোৱা নাই কি ক'ব কেতিয়ালৈ আচলতে এই মহামাৰীৰ পৰা আমি ৰক্ষা কৰিব পাৰিম বুলি আপোনাৰ এনেই ধাৰণা হয় চাওক ভেকচিনেই এই মহামাৰীৰ একমাত্ৰ ৰক্ষা কবচ বুলি ভবা চিন্তাটোৱে মই ভুল বুলি ভাবোঁ কাৰণ তাৰ কাৰণ কৈছে এই কৰোণা ভাইৰাছ এইটোতো নভেল কৰোণা ভাইৰাছ বা চাৰ্চ কোভি টু যিবিলাক কৰোণা ভাইৰাছ যেনে চাৰ্চ মাৰ্চ বা আমাৰ সাধাৰণ ইনফ্লুৱেঞ্জা এইবিলাক আমি ভেকচিন নোহোৱাকৈয়ে তাৰ ওপৰত নিয়ন্ত্ৰিত আমি পালোঁ কেনেকৈ পালোঁ যিটো সামাজিক প্ৰতিৰোধ ক্ষমতা বা হাৰ্ড ইমিউনিটি যেতিয়া আহি যায় নিজে নিজেই এই ভাইৰাছৰ প্ৰকোপটো স্তীমিত হয় আৰু ভেকচিনৰ কাৰণে ইমান যুঁজা চলি আছে বা ইমান চলি আছে প্ৰচেষ্টা এনেকুৱাও হয়তো হ'ব পাৰে যে ভেকচিন ওলাই মানে অসুখ অসুখটো প্ৰায় নাইকিয়াই হৈ গ'ল ধৰি লওক এতিয়া সাধাৰণ ইনফ্লুৱেঞ্জা যিটো ফ্লুৰ ভেকচিন আছে জাপানিজ এনকেফেলাইটিছৰ ভেকচিন আছে মই ভাবোঁ আপুনিও লোৱা নাই ময়ো লোৱা নাই জাপানিজ এনকেফেলাইটিছৰ ভেকচিন কাৰণ যেতিয়া স্তীমিত হৈ যায় সেই প্ৰকোপটো যেতিয়া কমি যায় মানুহৰ ভেকচিনৰ প্ৰতি যিটো উৎসাহটোতো কমি যায় আৰু যাৰ ফলত যি বিলিয়নছ এণ্ড বিলিয়নছ অফ ডলাৰ্ছ অৰ্থাৎ কিবা নিযু অযুত নিযুত ডলাৰ খৰচ কৰি যি পৰীক্ষাগাৰত ভেকচিন তৈয়াৰ কৰা যায় সেই টকাবিলাক অবাবত যায় কাৰণে বহুতে এতিয়া ভেকচিনৰ ওপৰত ৰিচাৰ্ছ কৰিবলৈ টান পাইছে আৰু দ্বিতীয় কথা ভেকচিনটো এই ভাইৰাছত কাম কৰিব বুলি এতিয়াও প্ৰত্যাহিত হোৱা নাই এতিয়াও নিশ্চিত হোৱা নাই সেইকাৰণে ভাবোঁ যে ভেকচিনৰ কথা এতিয়াই পতাটো আমি ভাবোঁ কি কয় ঘোঁৰাৰ আগত গাড়ীখন বান্ধি দিয়াৰ নিচিনা কথা হ'ব ভেকচিনটো ওলালে ভাল কথা কিন্তু ওলোৱা লোকে ইমান ভেকচিন লৈ পেলাই জল্পনা কল্পনা কৰাতকৈ এই সাধাৰণ যিকেইটা কথা হাত ধোৱা মাস্ক পিন্ধা আৰু দূৰত্ব মানি চলাটো সেইটো বেছি গুৰুত্বপূৰ্ণ কথা ভেকচিন পিছত আগতে এইকেইটা কথা মানি চলাওঁ নিশ্চিতভাৱে আৰু তাৰ বিকল্প হিচাপে যদি আমি আমাৰ যি খাদ্যভাস যি খোৱাৰ আমাৰ যি আহাৰ যি প্ৰণালী এই প্ৰণালীটোৰ যোগেদিও আমি নিজৰ যি ৰোগ প্ৰতিৰোধ ক্ষমতাটো বৃদ্ধি কৰিব পাৰোঁ নহয় জানো হয় নিশ্চিতভাৱে সেইটো অকল ক'ভিড নাইণ্টিনৰ ক্ষেত্ৰতে নহয় যিকোনো অসুখতে আপোনাৰ যদি নিজৰ মানে শাৰীৰিক ক্ষমতাটো যিটো ৰোগ প্ৰতিৰোধ ক্ষমতাটো যাক ইংৰাজীত ইমিউনিটি বুলি কোৱা হয় সেইটো আমি বঢ়াই ৰাখিব পাৰোঁ সেইটো কেনেকৈ বঢ়াই ৰাখিব পাৰোঁ যিকোনো মানে স্বাস্থ্যৱান খাদ্য খাই পেলাই শৰীৰত যাতে ভিটামিন এক নম্বৰ কথা বিভিন্ন প্ৰকাৰৰ ভিটামিন আৰু বিভিন্ন প্ৰকাৰৰ ট্ৰিছ এলিমেণ্টছ বুলি কোৱা হয় যাক খনিজ পদাৰ্থ যেনে জিংক মেগনেছিয়াম ইত্যাদি সেই সকলোবিলাক যদি আমাৰ শৰীৰত যিটো নিৰ্ধাৰিত পৰিমাণত থাকে তেনেহ'লে আমাৰ ৰোগ পৰি যিটো প্ৰতিৰোধ ক্ষমতাটো আমাৰ ভালে থাকিব আৰু স্বাভাৱিকতে এই মেধুমেহ বা হাৰ্টৰ অসুখ বা ডায়েবেটিছ এইবিলাক কি কয় হা ব্লাড প্ৰেছাৰ এইবিলাকত প্ৰতিৰোধ ক্ষমতাটো কমে সেইকাৰণে সেইবিলাক নিয়ন্ত্ৰণত ৰখাটো খুবেই জৰুৰী কথা সেইখিনি কৰি ৰাখি সুস্বাদু খাদ্যৰ লগতে স্বাস্থ্যৱান খাদ্যত বেছি জোৰ দিব লাগে পুষ্টিকৰ খাদ্যত জোৰ দিব লাগে আৰু আমাৰ যিটো ঘৰুৱাভাৱে শিকোৱা হয় যে এইটো কি কয় পোৰা কলত আয়দিন থাকে বা আইৰণ থাকে সেই কথাবিলাক সঁচা বিভিন্ন ধৰণৰ হালধিৰ কথা কোৱা হৈছে এইবিলাক এইবিলাক মানে কোনো এইটো তন্ত্ৰ মন্ত্ৰ বা আয়ুৰ্বেদৰ কথা নহয় এইটো সাধাৰণ জ্ঞানৰ কথা যুগ যুগ ধৰি চলি অহা কথা আৰু সেইখিনি যদি আমি যিটো নিৰ্ধাৰিত পৰিমাণত ব্যৱহাৰ কৰোঁ আমাৰ ৰোগ প্ৰতিৰোধ ক্ষমতাটো ঠিকেই থাকিব আৰু ক'ভিডক আমাক সহজে ক'ভিডে আক্ৰান্ত কৰিব নোৱাৰিব ধন্যবাদ জ্ঞাপন কৰিছোঁ ডাঙৰীয়া দৰ্শকসকল এয়া আছিলে গুৱাহাটীৰ এখন আগশাৰীৰ চিকিৎসা প্ৰতিষ্ঠান জি এন আৰ চি হস্পিটেলৰ জ্যেষ্ঠ চিকিৎসক ডাক্তৰ নৱনীল বৰুৱা আৰু তেখেতে বহুকেইটা গুৰুত্বপূৰ্ণ পৰামৰ্শ ইতিমধ্যে তেখেতে আমাৰ আগত ব্যক্ত কৰিছে আশা কৰোঁ তেখেতৰ এই পৰামৰ্শযোগেদি আপোনালোকো উপকৃত হ'ব যিহেতু বৰ্তমান লকডাউন কিছু কিছু ঠাইত চলি আছে তথাপিও এই ক'ভিডৰ যি সন্ত্ৰাস এই সন্ত্ৰাসৰ মাজত আপোনালোকে কেনেদৰে নিজৰ সাৱধানতা অৱলম্বন কৰিব লাগিব তেখেতে সেই পৰামৰ্শাৱলী আগ আমাৰ আগত দাঙি ধৰিছে গতিকে আশা কৰোঁ আপোনালোকে ইয়াৰ যোগেদি যথেষ্ট উপকৃত হ'ব ভিডিঅ' জাৰ্ণালিষ্ট আশিকা আমেদৰ সৈতে মই দীপাংকৰ কলিতা মাই নিউজ নৰ্থ ইষ্ট গুৱাহাটী